শ্রীকৃষ্ণায় নম। শ্লোক। কৃষ্ণায় বাসুদেবায় দৈবকী নন্দনায় সনন্দ গোপকুমারায় গোবিন্দায় নমো নমঃ। নম পঙ্কজনাভায় নম পঙ্কজমালিনে নম পঙ্কজনেত্রায় নমস্তে পঙ্কজাঙ্ঘ্রয়ে। বসুদেব সুতং কৃষ্ণং কংস চানুরমৰ্দনং দৈবকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুৰুম। হৰি ৰাম ৰাম ৰাম। মূকং কৰোতি বাচালং পংগুং লংঘয়তে গিৰিম যৎকৃপাতমহং বন্দে পৰমানন্দ মাধৱ। চলন প্ৰথম কীৰ্তন ঘোষা। বোলা ৰাম ৰাম ভাবিও ৰাম ৰাম পৰম মধুৰ বাণী লৈতে অনুপম। বোলা ৰাম ৰাম ভাবিও ৰাম ৰাম পৰম মধুৰ বাণী লৈতে অনুপম। শুকমুনি বদতি শুনিও পৰীক্ষিত বামনৰ বাক্যে বলি সুতল পূৰিত। নিয়মিল দানৱক বিষ্ণু ধৰ্ম কৈ আপুনি থাকিল পাছে মুখ্য গৃহলৈ। আৰু দিব্য ভোগ যতে কয় আপুনি লবে লাগ। বৈষ্ণৱ বলিৰ তাত নাহি অনুৰাগ। এৰিলা বিষয়ী ভোগ প্ৰহ্লাদৰ নাতি সদায় থাকন্ত দিব্য সভা এক পাতি। মাধৱৰ চক্ৰে আখি ভৈল সভাসদ যাহাৰ ভয়ত দৈত্য গণনী সবদ। প্ৰহ্লাদে কহন্তে শুনি থাকে কৃষ্ণ কথা দ্বাৰতই আপুনি হৰি থাকন্ত সৰ্বথা। শ্যামল শৰীৰ শিৰে কিৰীটি উজ্জ্বল কমল লোচন চাৰু মকৰ কুণ্ডল। কণ্ঠত কৌস্তুভ কৰে কংকন কেউৰ কটিত মেখলা পাদ পংকজে নুপুৰ। গাৱে পীত বস্ত্ৰ যেন অগণীৰ জ্বালা আপাদ লম্বিত গলে জ্বলে বনমালা। প্ৰসন্ন বদনে হৰি কৰে ধৰি গদা বুলি সন্মুখ হুইয়া থাকন্ত সৰ্বদা। হৰি দৰ্শনত নিৰ্মল ভৈল মতি কৃষ্ণৰ চৰণে অনুক্ষণে বাঢ়ে ৰতি। হৈলন্ত বিমুখ বুলি বিষয় সুখত সদায় কৃষ্ণৰ নাম নুগুচে মুখত। উঠি কত কীৰ্তন কৰন্ত তাল ধৰি দৈত্যগণে বেঢ়ি পাৱে চৌপাশে চাপৰি। প্ৰহ্লাদে শিশান্ত গাৱে গোবিন্দৰ গীত পৰম আনন্দে দৈত্য পতি কৰে নৃত্য। গোবিন্দক দেখিয়া আনন্দে দ্ৰৱে চিত হৰি খেলো তকজৰে তনু ৰোমাঞ্চিত। আৰু হন্ত নিশবদ গদ গদ কৰে মাত প্ৰেম ভাৱ উপজি পৰন্ত ধাত ধাত। ভকতৰ ঐশ্য হৰি আকলিয়া বুলি কত আতি হৰি সেহা কন্ত খলখলি। কতো হুক কৰি কৰন্ত ক্ৰন্দন কতো গীত গান্তে বিৰোচনৰ নন্দন। কতো হৰি বুলি গেৰিয়ান্ত ইন্দ্ৰসেন উঠি উঠি পৰন্ত নাচন্ত বাউল যেন। কতো মৌন হুইয়া পৃথিৱীত পৰি থাকে
কৰৈ কীৰ্তন তাক বেঢ়ি দৈত্য জাকে, হেন ভক্তিভাৱে দৈত্যেন্দ্ৰ দিন যায়, বুলি সমভাগ্যৱন্ত তৈলোকত নাই। জগতকে পবিত্ৰ কৰন্ত দৈত্যপতি, হৰিও বিস্ময়ী দেখি বলিৰ ভকতি, অন্তৰিক্ষে মহিমা বখানে সিদ্ধ মুনি, হেন তো বৈষ্ণৱ নতো দেখি নতো শুনি, সদায়ে থাকন্ত দামোদৰ যাৰ কাছে, বুলি সমভাগ্যৱন্ত আন কোনয় আছে। আৰু মাধৱৰ পাৱতৰ পিলে আপোনাক, বুলি সেজি নিলাই ইটো দুৰ্জয়ী মায়াক, এই বুলি পুষ্প বৰি সন্তঘনে ঘন, বোলা হৰি হৰি হবে সভাসদ গণ। ৰাম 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 ৰাম। আৰু তাহি হৰি পৰিল উপাৱে উপায়ী পৰমানন্দ দিয়া, নসহে সংসাৰ তাপে আউৰ মোৰ হিয়া, ত্ৰাহি হৰি পৰিল উপাৱে উপায়ী পৰমানন্দ দিয়া, নসহে সংসাৰ তাপে আউৰ মোৰ হিয়া। আৰু শুক মুনি নিগদতি শুনি শুক কুৰুপতি, বৈষ্ণৱ বলিৰ দেখি কৰ্ম, বৰ বৰ দৈত্যগণ কৰে যেন আলোচন, কিনো বিপৰীত হৈল ধৰ্ম। আৰু ইটো মুখ দৈত্য ৰাজ এৰিলে ৰাজ কাজ, শত্ৰুৰ সদায় লয়ে নাম, আন নাহি হৰি বিনে নাচে গাৱে ৰাতি দিনে, কৰে কিনো গৰিহিত কাম। আৰু চাৰিল দৈত্যৰ নীতি ভৈল বিষ্ণু ৰেখে ভীতি, জানা ক পাইলে কবি বুদ্ধি, হৰি বুলি মৰে মাত্ৰ নহৈল একোৰে পাত্ৰ, যেন হৈল শুভৰ ঔষধি, আতাসতে গল ফাৰে যেন কাণে খুচিদাৰে, সৰ্বদায়ে শুনে হৰি কথা, কিবা কদৰ্থনা চাওঁ আশা উঠি ঘৰে যাওঁ, হৰি নাম নুশুনো যথা। আৰু কুল ধৰ্মে ভৈল হীন যেন বাতুলৰ চিন, ইহাৰ সেৱত নাহি ফল, হেন কণা কণি কৰি উঠি গৈল ঘৰা ঘৰি, কতো কতো দানৱ নিষ্ফল। শ্ৰৱণে আনন্দ কৰে কীৰ্তনে পাতক হৰে, হৰি নাম মুকুতিদায়ক, পাতকে শুনিবে নেদে যেন কিলাই কোবাই খেদে, দুষ্ট হঠ অধৰ্মীজনক। পৰম মংগল ৰাম নাম ইটো অনুপাম, বৈষ্ণৱৰ জাকতো শুনি তুষ্টি, দৈত্যগণ দুৰাচাৰে তাক কি শুনিতে পাৰে, উচ পিচ কৰি গৈলা উঠি, বলিৰ নুশুনে হাক দানৱৰ বিচেষ্টাক, মাধৱৰ চক্ৰে দেখি আছে, জলে যেন সূৰ্যকোটি বিষ বিম্বা দশ বদে উঠি, ক্ৰোধে খেদি গৈল পাছে পাছে। কৃষ্ণৰ কিংকৰে ভনে শুনি উক সৰ্বজনে, স্থিৰ বুদ্ধি কৰি শুনা মনে, আজিকালি কৰি দিন গৈল আয়ু হৈল ক্ষীণ, যাইবে লাগে যমৰ সদনে। আৰু যতে সংসাৰ নৈ হবে স্বপ্ন মায়াময়, অন্তকে কেশতে আছে ধৰি, ভাৰতত জন্ম পাই বিলম্ব ক নোযোৱাই,
সদায়ে সুখীও ৰাম হৰি। তৃতীয় কীৰ্তন ঘোষা। ও হৰি দেশ দেহু দৰিখন শিৱ সনাতন তোমাৰ চৰণে ধৰো। তোৱা গুণ নাম চাৰিয়া নকাম কৰিয়া মিছাতে মৰো। ও হৰি দেহু দৰিখন শিৱ সনাতন তোমাৰ চৰণে ধৰো। তোৱা গুণ নাম চাৰি আন কাম কৰিয়া মিছাতে মৰো। আৰু দৈত্যৰ পুৰিত পখিল তৰিত বাঘে যেন ধৰে খেদি। আৰু যত দ্ৰোহী আৰু ৰক্ষা নাহি আৰু পেলাৱে মাথা কচেদি। কাৰো নাক কাণ কৰে খান খান কাৰো কংকালত কাটে। হাতে ভৰি ভাঙি কৰাই চৌৰাংগী পৰি গৰা গৰি বাটে। কাৰো জিভা আনি কাটে টানি টানি ধৰি দুই চক্ষু কাঢ়ে। কাৰো দান্ত সাৰে কদৰ থিয়া মাৰে দৈত্যৰ লাগন চাৰে। কাৰো বুকু চিৰি তৰত ৰুধিৰি ভুঞ্জাৱে গৃধ চিগাল। অধৰ্মে গ্ৰাসিলে খনেকো নাখিলে দৈত্য ভৈল গুণ্ডামাল। বিষ্ণুৰ চক্ৰৰ নভৈল ভাগৰ হস্তি যেন মাৰে মাখি। পুত্ৰ ভাৰ্যা এৰি মৰো জীও কৰি কতো পলাই প্ৰাণ ৰাখি। ইতিনি লোকত ভ্ৰমই ভকত চক্ৰে পাছে পাছে ফুৰে। হেৰ পাইলে বুলি লৰই সমূলি দানৱে বেন্ত নুঘূৰে। আৰু ব্ৰহ্মাত লাগিল শৰণ মাগিল দান্তে হাতে দান্তে খেৰ তুলি। চক্ৰৰ দৰাই কেহু নেদে ঠাই বলিৰ দুহিয়া বুলি। আৰু বুদ্ধি ভৈল চুৰি পলাইবাৰ পুৰি কহিতো নপাইল খুজি। বলিৰ চৰণে পখিল শৰণে দুনাই সবে মান্য বুজি। আৰু শুনিল শংকৰে শুনা হব নৰে যতেক বিষয়ী ভোগ। পুত্ৰ দ্বাৰা ধন শৰীৰ স্বজন সবাৰো আছে বিয়োগ। তাৰ চিন্তা এৰি চিন্তিও হৰি অন্তকে পাইলে পৰা। এৰি আন কাম বোলা ৰাম ৰাম সুখে ভৱ নদী তৰা। চতুৰ্থ কীৰ্তন ঘোষা। গৰুৰ কেতু ত্ৰাণ হেতু তুমি নাৰায়ণ জানি লৈলো তোমাত শৰণ। গৰুৰ কেতু ত্ৰাণ হেতু তুমি নাৰায়ণ জানি লৈলো তোমাত শৰণ। আৰু এহি মতে চক্ৰে ধৰি কাটি মাৰি বৈশ্য কৰি কত দানৱক দিলে আনি। দৈত্যগণত ৰাস হুইয়া কাণ মুণ্ডন লাৰিয়া থাকিল বলিৰ বাক্য মানি। কৃপাময় দৈত্যপতি শিক্ষাদেন্ত প্ৰতি শুনিও সমস্ত দানৱ। যিটো হৰি কথা কবে হৰি নাম সদা লবে শিষে মোৰ পৰম বান্ধৱ। আৰু কৰ জোৰে বোলো হেৰা অসুৰ স্বভাৱ এৰা হৰি ভকতিত দিয়া চিত্ত। মুখে হৰি ৰাম স্মৰে হৃদয়ত ৰূপ ধৰে তাহাৰ ভিতৰো মই ভিত্ত। শুনিও জ্ঞাতি লোক সবে কৃপা কৰা মোক
হৰি স্মৰি হুয়ো পৰিত্ৰাণ নুহি তেবে পাইবা ফল এহি বুলি মহাবল ভকতিৰ পাতিলা দেৱান কোনে হৰি কথা কবে কোনে কৈত নাম লবে নিতে কৰে ৱাছিল বাংকি আৰু যাহাৰ নোপোজে ভাব তাহাৰ জীৱন নাও ছিঙি দিয়া মাৰে প্ৰাণ টাংকি ফুৰে পাইক ঘৰে ঘৰে সবংশকে বেৰি ধৰে যাহাৰ নলৱে হৰি নাম সৰ্বশ্ৰী আগ্ৰহী লৱে যিয়ে মানে সাঞ্চি থৱে কলত লগাৱে বৰ চাম আৰু কীৰ্তনত চিত্ত নেদি গ্ৰাম্য কথা কৱে যদি তাহাৰ কাণত সুচিতাৰে হৰি ভকতিক এৰি হাসে উপাহাস্য কৰি চৰতে তাৰো গাল ফাৰে আৰু সুমৰিবে নাহি ইচ্ছা দৰতে ভটকে মিছা জানি তাৰ জিভা বিন্ধে টানি জিভা থাকে মৌন হুই তাৰ গলে দেই জুই কেনে নুবুলখ হৰি বাণী আৰু অৱসৰ নাই ৰাতি প্ৰতি ঘৰে ঘৰে মাতি ফুৰে কটোৱালে হাতে বাটে কটকে বজাৱে ভেৰি জাগ জাগ নিদ্ৰা এৰি হৰি বোলা শান্তে আৰু ৰাজাৰ দণ্ডিত থাকি সুতল পুৰিক ঢাকি নিৰন্তৰে কৰে হৰি ঘোষ আন গৃহ কৃত্য এৰি হৰি বুলি পাৰে গেৰি শুনি মিলে বলিৰ সন্তোষ পঞ্চম কীৰ্তন হৰি ৰাম সুখী ভাই সংসাৰ সাগৰে তৰা ৰাম পাৱ নাম কাষতে আছয় মিছাতে ডুবিয়া মৰা হৰি ৰাম সুখী ভাই সংসাৰ সাগৰে তৰা ৰাম পাৱ নাম কাষতে আছয় মিছাতে ডুবিয়া মৰা এহি মতে তৈত আছে যত দৈত্য এৰি লোৱা নয় আলাপ কৰে হৰি ধ্বনি হৰি কথা শুনি শৰীৰ হৈল নিষ্পাপ আৰু কৃষ্ণৰ চৰণে সেৱে অনুক্ষণ ক্ষয়ী পুণ্য কহাঞ্চে বলিৰ প্ৰসাদে আতি অপ্ৰমাদে সুতল পুৰিত বঞ্চে সিটো দৈত্যেশ্বৰে মাধৱত পৰে নিচিন্তিলে আন কাম শয়নে ভজনে হচিতে সপনে নেৰিলে হৰিৰ নাম সুদীৰ ভকতি ভাৱে দৈত্যপতি কৰিল কৰ্ম নিৰ্মূল সংসাৰক তৰি পুৰুষ উদ্ধাৰি নিস্তাৰিল দৈত্য কুল বলিৰ সদিশ নাহি সুপুৰুষ বৈষ্ণৱতে হাৰোত্তৰ যাৰ যশ ৰাখি থাকিল প্ৰকাশী যাবেদ ছন্দ দিবাকৰ শুকনি গদতি কহিলো সম্প্ৰতি বলিৰ চৰিত্ৰ যত জিবা শুনে পঢ়ে তাকো পাপে এৰে সুখে তৰে সংসাৰত আৰু নমো নাৰায়ণ জগত কাৰণ খন্দিও সংসাৰ ভয় কৃষ্ণৰ কিংকৰে ভনিল শংকৰে ভাগৱত পদচয় শুনা বুধ লোক সমীউক মোক পদত দুখ নদেশী যাৰ জ্ঞান নাই জিমতে চেঞ্চাই মূৰ্খৰ দুখ নেলেখি মোৰ পদ বুলি নেৰিবা সমূলি বিচাৰি দেখিবা পাছে মক্ষৰ নিদান অমৃত সমান
কৃষ্ণ কথাতে আছে। আৰু হেন অনুমানি কৃষ্ণৰ কাহিনী শুনিয়া হুয়ো সন্তোষ, আন কাম এৰি সমঞ্জায়ে বেৰি, কৰিও কহৰি ঘোষ। ৰাম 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 নাৰায়ণ শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু। নমো নমো নাৰায়ণ প্ৰসন্ন ঐক্য হৰি কৰিও কমাই এখন নিৰ্জন, আপোনাৰ মহিমা আপুনি বেকত কৰি যুগক কৰা পৰিত্ৰাণ প্ৰভু নাৰায়ণ শ্ৰী বিষ্ণু। কৃষ্ণ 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 কৃষ্ণ। নাজানো বাহন, নাজানো বিসৰ্জন, পূজা মন্ত্ৰ নাজানো কিঞ্চিত, এতেকে পৰমেশ্বৰ দাস হৈলো চৰণত, মোৰ গতি সাধিবে উচিত, অপৰাধ ক্ষমা কৰি তুমি দয়াশীল হৰি, মোক ৰক্ষা কৰিও চৰণ, ৰাম আমাক ৰক্ষা কৰিও চৰণ। কৃষ্ণ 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 কৃষ্ণ। ৰাম শ্ৰী বিষ্ণু ভগৱন্ত গুৰুদেৱ।